DEE Assam বুলি লিখিব গুগলত তেতিয়াহ'লে এনেকৈ ওলাব DEE Assam ইয়াতে ক্লিক কৰি দিব ওপৰটোত এপ্লাই অনলাইনত ক্লিক কৰিব তাৰপিছত ক্লিক হিয়াৰত ক্লিক কৰি দিব তললৈ আহিব এতিয়া তললৈ আহি এপ্লাই অনলাইন ফৰ নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব প্ৰচিড টু এপ্লাই তাৰপিছত পোষ্ট কেটেগৰী সিলেক্ট কৰিব প্লিজ সিলেক্ট দ্য পোষ্ট লোৱাৰ হ'লে লোৱাৰ আপাৰ হ'লে আপাৰ এলপিৰ কাৰণে হ'লে লোৱাৰ প্ৰাইমাৰী সিলেক্ট কৰিব এপ্লাই ফৰ আসাম টেট মোৰ আসাম টেট আছে আসাম টেট এপ্লাই কৰিছোঁ ফাৰ্ষ্ট নেম মোৰ নামটো লিখিম ইয়াত প্ৰথম নামটো নেক্সটত লিখিব লাগিব টাইটেল লাষ্ট নেম মোবাইল নাম্বাৰ দিম ইমেইল আইডিও দিব লাগিব ইমেইল আইডি দিয়াৰ পাছত পাছৱৰ্ড বনাব লাগিব কেপিটেল লেটাৰ স্মল লেটাৰ নাম্বাৰ মিক্স কৰি পাছৱৰ্ড বনাব লাগিব তাৰপিছত সাবমিট কৰি দিব সাবমিট কৰাৰ লগে লগে এনে ধৰণৰ এটা পেজ আহে য'ত কোৱা হৈছে আপোনাৰ ইমেইলত পাছৱৰ্ড সেন্ড কৰি দিয়া হৈছে তাৰপিছত ডেস্কটপ মোড কৰি লৈছোঁ ডেস্কটপ মোড কৰাৰ লগে লগে এনে ধৰ আহিছে তাৰ ইয়াত আপুনি যেনেকৈ অথনি এপ্লাই কৰিছিলে ঠিক তেনেদৰে এপ্লাই কৰিব লাগিব ইয়াত আপুনি ৰেজিষ্টাৰত ক্লিক কৰিব লাগিব তলৰটোত ৰেজিষ্টাৰত ক্লিক কৰাৰ লগে লগে ইয়াত আপুনি অথনি যেনেকৈ এপ্লাই কৰিছিলে লোৱাৰ প্ৰাইমাৰী সিলেক্ট কৰিম তাৰপিছতে আসাম টেট লিখা আছে তাৰপিছত ইমেইলৰ পাছৱৰ্ড দিব লাগিব ইয়াত পাছৱৰ্ড দি লগইনত ক্লিক কৰি দিব লগইনত ক্লিক কৰাৰ লগে লগে আপোনাৰ এপ্লিকেশ্যন ফৰ্মেটটো ওলাই আহিব আপুনি প্ৰথমতে ডিষ্ট্ৰিক্ট সিলেক্ট কৰিব লাগিব ইয়াত তিনিটা ডিষ্ট্ৰিক্ট সিলেক্ট কৰিব পাৰে প্ৰথমে মই ধৰক সিলেক্ট কৰিলোঁ বৰপেটা মই বৰপেটা বঙাইগাঁও সিলেক্ট কৰিম এনেকৈ সিলেক্ট কৰিব লাগে তিনিটা ডিষ্ট্ৰিক্ট তাৰপিছতে লোৱাৰ প্ৰাইমাৰী সিলেক্ট কৰিলোঁ পাৰ্সোনেল ডিটেইলছ দিব লাগিব এতিয়া ইমেইল আইডি কেইটাটো আছেই নামকেইটা এতিয়া কাষ্ট ডেট অফ বাৰ্থ দিব লাগিব প্ৰথমে ডেটটো দিব লাগিব আপুনি মোৰ জন্ম 15 তাৰিখত হৈছে মাহটো 8 মাহ চনটো হৈছে 1992 সেইটো আপুনি আপোনাৰ মতে চাই ক্লিক কৰি দিব মেল ফিমেল দিব লাগিব জেন্ডাৰ তাৰপিছত ফাদাৰ নেম মাদাৰ নেম গাৰ্জেন নেম সব দিব লাগিব তাৰপিছত যদিহে আপুনি মেৰিড হয় তেতিয়াহ'লে আপোনাৰ ৱাইফ অথবা হাজবেণ্ডৰ নাম দিব লাগিব ইয়াত মোবাইল নাম্বাৰটোতো আপোনাৰ আছেই অলৰেডি গাৰ্জেনৰ মোবাইল নাম্বাৰো আপুনি দিব লাগিব ইয়াত তাৰপিছত দিব লাগিব আপোনাৰ এড্ৰেছ পাৰ্মানেণ্ট এড্ৰেছ প্ৰেজেণ্ট এড্ৰেছ দুইটাই লিখিব লাগিব ইয়াত প্ৰথমে দিব লাগিব প্ৰেজেণ্ট এড্ৰেছ কেয়াৰ অফ কি আছে CO লোকেলিটি গাঁও লিখিব লাগিব গাঁৱৰ নাম পুলিচ ষ্টেচনৰ নাম ডিষ্ট্ৰিক্ট সিলেক্ট কৰিব লাগিব ষ্টেট সিলেক্ট কৰিব লাগিব আসাম পিন কোড দিব লাগিব যদি পাৰ্মানেণ্ট এড্ৰেছ আৰু প্ৰেজেণ্ট এড্ৰেছ একেই হয় তেতিয়াহ'লে এই বাকচটোত ক্লিক কৰি দিব তাৰপিছত জেনেৰেল ডিটেইলছ দিব লাগিব যদি ইণ্ডিয়ান চিটিজেন হয় তেতিয়াহ'লে ইয়েছ বাই বাৰ্থ দিম মই আৰু পাৰ্মানেণ্ট চিটিজেন অফ ইণ্ডিয়া হয় তাৰপিছত স্পৰ্ট ৰিপ্ৰেজেণ্ট কৰে নেকি নহয় স্পৰ্টৰ মানুহ নহয় মই কালচাৰৰ হয় নেকি নহয় সব সুধিছে NCC হয় নেকি নহয় যদি NCC হয় আপোনাৰ যদি থাকে তেতিয়াহ'লে দিব নেক্সটত আহিল এডুকেশ্যন কোৱালিফিকেশ্যন ডিটেইলছ ৰোল নাম্বাৰ দিম হায়াৰ ছেকেণ্ডেৰীৰ প্ৰথমতে হায়াৰ ছেকেণ্ডেৰীৰ ৰোল নাম্বাৰ মোৰ বেলেগ বেলেগ আছে ইয়াত ৰোল নম্বৰ এটাই বক্স দিয়া আছে গতিকে ৰোলো লিখিম ইয়াতে নাম্বাৰো মই লিখিছোঁ তাৰ নেক্সটত দিম মই
year of passing কোনটো চনত মই হায়াৰ সেকেন্ডাৰী পাস কৰিছো 2010 দিছো মই তাৰ নেক্সটৰ আছে আপোনাৰ মাৰ্ক অফ 10 টোটেল মাৰ্ক আছে 500 ৰ মাৰ্ক অফ 10 কিমান পাইছে আপুনি দি দিব পাৰ্সেন্টেজ অটোমেটিক ওলাই আহিব বোৰ্ড লিখিব আসাম হায়াৰ সেকেন্ডাৰী এডুকেশ্যন কাউন্সিল AHSEC শর্ট কি দিছো স্টেট দিব আসাম ঠিক তেনেদৰে DLED ৰো আপুনি দি দিব তাৰ পিছতে ইয়াতে DLED মই দি দিলো এতিয়া মই দিছো টেটৰ সাৰ্টিফিকেট নাম্বাৰ দিব লাগিব টেটৰ ল্যাঙ্গুৱেজ 1 ল্যাঙ্গুৱেজ 2 কি আছে হেতু সিলেক্ট কৰি দিব লাগিব আপোনাৰ ল্যাঙ্গুৱেজ 1 যদি আসামিজ হয় আসামিজ দিব টেটত যদি বেঙ্গলী হয় বেঙ্গলী দিব তাৰপিছত দিব এপ্লাই ইন স্কুল মিডিয়াম আসামিজ মিডিয়াম স্কুলত মই এপ্লাই কৰিছো আসামিজ দিলো তাৰপিছত দিব লাগিব BEd বা DLED যদি আছে থাকিবই লাগিব BEd DLED তাৰ ডিটেইলছ দিব লাগিব ৰোল নাম্বাৰ ইয়াৰ অফ পাসিং টোটেল মাৰ্কস সব তাৰ নেক্সট আছে সার্ভিস ডিটেইলছ এক্স সার্ভিসম্যান হয় নেকি নহয় ওয়ার্কিং এজ এ টিচার হয় মই স্টেট পুলত কৰি আছো গতিকে স্টেট পুল দিছো আৰু কোনখন স্কুলত কৰি আছে স্কুলৰ নাম দিব লাগিব ডিস্ট্ৰিক্ট দিব লাগিব তাৰপিছত এই বক্স দুটা যেটো দেখিছে এই বক্স দুটা ক্লিক কৰি দিব লাগিব ক্লিক কৰাৰ পাছত সাবমিট অপচনত ক্লিক কৰিব লাগিব মোৰ থাকি গল HSLC ইয়াৰ অফ পাসিং টো দিব লাগিব যদি আপোনাৰ থাকি যায় তেতিয়া হলে এনেকে ৰেড কালাৰ ওলাব এটা আপুনি ফিল আপ কৰিব লাগিব আৰু সায়েন্স ব্যাকগ্ৰাউন্ড নো সাবমিট ক্লিক কৰি দিলো সাবমিট ক্লিক কৰাৰ লগে লগে এনে ধৰণৰ পেজ আহে যত আপোনাৰ ফটো সিগনেচাৰ গোটেইখিনি ডকুমেন্ট ইয়াত আপলোড দিব লাগিব ইয়াতে ফটো আৰু সিগনেচাৰটো JPG ফৰমেটত দিব লাগিব তাৰ পিছত বাকি যিমান ডকুমেন্ট আছে সব PDF ফাইল বনাব লাগিব ফটো সিগনেচাৰ কিদৰে এডিট কৰে তাৰ বিষয়ে এক্সট্ৰা এটা ভিডিও বনোৱা আছে ডেসক্ৰিপচনত লিংক দিয়া আছে আপুনি তাত গৈ চাই ল'ব পাৰে PDF ফাইল কেনেকৈ বনায় আৰু PDF কম্প্ৰেছ মানে সাইজ কেনেকৈ মিলাই তাৰ বিষয়েও ভিডিওটোত সম্পূৰ্ণভাৱে জনোৱা আছে এতিয়া চুজ ফাইল অপচনত ক্লিক কৰিব লাগিব তাৰপিছতে ফটোটো সিলেক্ট কৰিব লাগিব আপোনাৰ ফটো গ্যালাৰীত গৈ সিলেক্ট কৰিব ফোল্ডাৰ এটা বনাই ল'ব আপোনাৰ সুবিধা হোৱাকৈ ফটো সিলেক্ট কৰাৰ লগে লগে এনে ধৰণৰ ফটোটো আহি যায় তাৰ নেক্সটত আকৌ সিগনেচাৰটো গ্যালাৰীত গৈ সিলেক্ট কৰি লৈ ল'ব তাৰপিছত সব PDF তাৰপিছত গোটেইখিনি PDF ফাইল এটা মই সিলেক্ট কৰি দেখুৱাই দিছো ইয়াত গ্যালাৰীত গ'লে নহব মাই ফাইলত যাব লাগিব মাই ফাইলত গৈ আপোনাৰ সুবিধা হোৱাকৈ ইয়াতে ফোল্ডাৰ এটা বনাই ল'ব ইয়াতে নাম কেইটা লিখি থৈ দিব HSLC এডমিট কাৰ্ড বুলি ইয়াত মই এটা সিলেক্ট কৰি দেখুৱাই দিলো বাকি যিমান আছে গোটেইখিনি ঠিক এনেদৰে সিলেক্ট কৰি আপলোড কৰিব লাগিব ইয়াত যদি আপলোড নলয় তেতিয়া হলে আপলোড নলয় বুলি অটোমেটিক ওলাই যাব এটা মই এটা আপলোড কৰি দিছো হায়াৰ সেকেন্ডাৰী মাৰ্কশিটৰ এটা ঠিক এনেদৰে এটা আপলোড হৈ গল আপলোড ফেল হৈ গল তাৰ নেক্সটৰ ইয়াৰ আছে আপোনাৰ ক্লিক হিয়াৰ টু লাষ্টত আপুনি চাব যে ক্লিক হিয়াৰ টু ডিক্লেৰেশ্যন সাৰ্টিফিকেট এটা মানে প্ৰিন্ট আউট কৰি লৈ ল'ব লাগিব প্ৰিন্ট আউট কৰাৰ পাছত তাত কেইটামান ফিল আপ কৰাৰ অপচন আছে আপোনাৰ নাম সিগনেচাৰ আছে হেতু ফটো মাৰি PDF বনাই ইয়াত আপলোড কৰিব লাগিব তাৰপিছত সাবমিট কৰি দিব সাবমিট কৰাৰ লগে লগে আপোনাৰ কাম কমপ্লিট হৈ গল এতিয়া আপুনি ভালদৰে চেক কৰি চাই লওক নহলে পিছত অসুবিধা হৈ যাব এতিয়া আপুনি এডিট কৰিব পাৰিব যদি আপোনাৰ ওকে হয় তেতিয়া হলে তলত যাব তলত যোৱাৰ লগে লগে ইয়াত সাবমিট অপচন আছে সাবমিটত গৈ আপুনি সাবমিট কৰি দিব এই হৰো বাকচটোত ক্লিক কৰি দিব তাৰপিছত সাবমিট কৰি দিব সাবমিট কৰাৰ লগে লগে আপোনাৰ ফৰ্মটো ওলাই যাব প্ৰিন্ট এপ্লিকেশ্যন ফৰ্মটো ক্লিক কৰি দিব এই আপোনাৰ ফৰ্ম এটা আপুনি ভৱিষ্যতৰ কাৰণে প্ৰিন্ট আউট কৰি লৈ ল'ব ধন্যবাদ ভিডিওটো চোৱাৰ কাৰণে ভৱিষ্যতলৈ শিক্ষক সম্বন্ধে বিভিন্ন বিষয় জানিবলৈ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ ধন্যবাদ